স্বাগতম সকলোকে এইটো ভিডিঅ'ত আলোচনা কৰিম ৰিজনিংৰ অতি গুৰুত্বপূৰ্ণ পাৰ্ট নাম্বাৰ এনলজি আৰু নাম্বাৰ এনলজিৰ পৰা যদি আপোনাৰ এনেকুৱা ধৰণৰ কোৱেশ্চন যদি এক্সামত আহে কেনেকৈ সমাধান কৰি উলিয়াব তো চাওক ইয়াতে দিয়া আছে 583 ৰেশিও ইয়াতে হৈ আছে আপোনাৰ 488 আৰু এটা আছে আপোনাৰ 293 ৰেশিও ইয়াতে কোৱেশ্চন মাৰ্ক দিয়া আছে আৰু এই কোৱেশ্চন মাৰ্কৰ ঠাইতে কি হ'ব হেইটো উলিয়াব লাগে তো চাওক ইয়াতে 583 পৰা ইয়াতে যেনেকৈ 488 টো হৈ আছে তো ঠিক হেইদৰে ইয়াতে আছে আপোনাৰ 293 দিয়া আছে আৰু ইয়াতে কি হ'ব হেইটো উলিয়াব লাগে তো চাওক ইয়াতে যদি প্ৰথমে যদি আমি এই দুইটাৰ মাজত যদি আমি ডিফাৰেন্সটো বিচাৰি উলিয়াও তো চাওক ইয়াৰ পৰা এই 583 পৰা ইয়াতে আপোনাৰ 488 টো হৈ আছে ইয়াতে কিমান কম হৈ আছে আপোনাৰ 95 কম হৈ আছে তো চাওক ইয়াতো আমি কি কৰিম 293 পৰা আমি কি কৰিম 95 মাইনাস কৰি দিম ইয়াৰ পৰা ইয়াতে কম কৰি দিম তো 293 পৰা যদি আমি 95 কম কৰি দিও তেন্তে কিমান হৈ আছে আপোনাৰ 198 হৈ আছে তো চাওক ইয়াতে 198 অপচনত দিয়া নাই তাৰ মানে ইয়াতে এই মতে ইয়াতে হোৱা নাই তো চাওক ইয়াতে কেনেকৈ তাৰ মানে হৈ আছে তো চাওক ইয়াতে কি কৰিছে এইখিনি চাওক এই 583 যদি আমি এদৰে লিখো 5 প্লাস 8 প্লাস যদি আমি 3 কৰো আমি কিমান পাই আছো আমি 16 পাই আছো তো হেদৰ সোয়া ইয়াতে দিয়া আছে 488 তো 4 প্লাস 8 প্লাস 8 কৰিলে কিমান হৈ আছে আপোনাৰ 20 হৈ আছে তো চাওক ইয়াতে এই গুটেখিনি প্লাস কৰি আমি কিমান পালো আমি 16 পালো আৰু ইয়াতে আমি গুটেখিনি প্লাস কৰি বিনা আমি কিমান পালো আমি 20 পালো তো চাওক ইয়াতে গুটেখিনি প্লাস কৰি ইয়াতে পালো আমি 16 আৰু ইয়াতে গুটেখিনি প্লাস কৰি পালো আমি 20 তো এই দুইটাৰ মাজত ডিফাৰেন্সটো কিমান হৈ আছে আপোনাৰ 4 ৰ ডিফাৰেন্স হৈ আছে ইয়াতে 16 ৰ পৰা ইয়াতে 20 হৈ আছে তো ইয়াতে 4 প্লাস হৈ আছে তো হেদৰ চাওক ইয়াতে আছে 293 তো এদৰ আমি লিখিম 2 প্লাস 9 প্লাস 3 কৰিলে কিমান হৈ আছে আপোনাৰ 14 হৈ আছে তো চাওক ইয়াতে আমি গুটেখিনি প্লাস কৰি প্ৰথম আমি ইয়াতে পাইছিলো আমি 16 আৰু ইয়াতে পাইছিলো আমি গুটেখিনি প্লাস কৰি 20 আৰু এই দুটাৰ মাজত ডিফাৰেন্সটো আছিল আপোনাৰ 4 ৰ ডিফাৰেন্স আছিল ইয়াতে 16 ৰ পৰা ইয়াতে 20 হৈ আছিল তাৰ মানে ইয়াতে 4 প্লাস হৈ আছিল তো ইয়াতে আমি কিমান পালো আমি 14 পালো তো 14 ৰ লগত যদি আমি 4 প্লাস কৰি দিও তেন্তে কিমান হৈ আছে আপোনাৰ 18 হৈ আছে তো চাওক ইয়াতে 18 কোনটো অপচনত দি আছে তো চাওক ইয়াতে আমি গুটেখিনি প্লাস কৰি কোনটোৰ মাজত আমি 80 পাই আছো আমি তো চাওক ইয়াতে প্ৰথমটো যদি চাও আমি ইয়াতে 5 প্লাস 8 প্লাস 1 কৰিলে কিমান হৈ আছে আপোনাৰ 14 হৈ আছে তো এইটো নহয় আমাৰ লাগে কিমান 18 লাগে তো চাওক তাৰ পিছত এইটো চাওক 2 প্লাস 9 প্লাস 1 কৰিলে কিমান হৈ আছে আপোনাৰ 12 হৈ আছে তো তাৰ পিছত চাওক ইয়াতে দি আছে 3 প্লাস 7 প্লাস 8 কৰিলে কিমান হৈ আছে 18 হৈ আছে তো তাৰ পিছত চাওক ডি নম্বৰটো চাওক 4 প্লাস 8 প্লাস 7 কৰিলে কিমান হৈ আছে 19 হৈ আছে তো আমাক কিমান লাগে 18 লাগে তো চাওক এটা আমি গুটেখিনি প্লাস কৰি আমি কোনটোত 80 পালো অপচন সিত আমি গুটেখিনি প্লাস কৰি পিনি আমি 18 পালো তো চাওক এটা অপচন 3 হল আপোনাৰ সিটো আপোনাৰ ৰাইট হৈ যাব আৰু এটা আপোনাৰ হ'ব 378 হ'ব তো তাৰ মানে এটা কি কৰিছে ইয়াতে গুটেখিনি প্লাস কৰি ইয়াতে 16 হৈছে আৰু ইয়াতে গুটেখিনি প্লাস কৰি ইয়াতে 20 হৈছে আৰু ইয়াতে 16 আৰু ইয়াতে আছে আপোনাৰ 20 তো ইয়াতে 4 প্লাস হৈ আছে তো ইয়াতে আমি গুটেখিনি প্লাস কৰি আমি কিমান পালো আমি 14 পালো আৰু 14 ৰ পৰা যদি এটো আমি যদি 4 প্লাস কৰি দিলে কিমান হৈ আছে 18 হৈ আছে তো 18 ৰ মাজত ইয়াতে চাওক 3 প্লাস 7 প্লাস 8 কৰিলে আপোনাৰ 18 হৈ আছে আৰু আপোনাৰ অপচন সি আপোনাৰ ৰাইট হৈ যাব তো তাৰ পিছত নেক্সটটো চাওক নেক্সট সোয়া ইয়াতে দিয়া আছে 27:9 আৰু ইয়াতে কোৱেশ্চন মাৰ্ক দিয়া আছে এই কোৱেশ্চন মাৰ্কৰ ঠাইতে কি হ'ব হেইটো উলিয়াব লাগে তো চাওক ইয়াতে এই 27 ৰ পৰা ইয়াতে 9 টো যেনেকৈ হৈ আছে তো ঠিক হেদৰে ইয়াতে কোৱেশ্চন মাৰ্ক দিয়া আছে আৰু ইয়াতে অপচন দিয়া আছে আৰু এই অপচনৰ পৰা আপোনাৰ কোনটো শুদ্ধ হ'ব হেইটো বিচাৰি উলিয়াব লাগে তো চাওক ইয়াতে কেনেকৈ তাৰ মানে হৈ আছে তো চাওক ইয়াতে কি কৰিছে মানে এই যেটো চাওক 27 টো হৈ আছে আপোনাৰ 3 ৰ আপোনাৰ কিউব হৈ আছে তো তাৰ পিছত চাওক এটো 9 যেটো দি আছে এই 9 টো হৈ আছে আপোনাৰ 3 ৰ স্কয়াৰ তো প্ৰথমে কি হৈ আছে কিউব তাৰ পিছত স্কয়াৰ তো চাওক ইয়াতে প্ৰথমে কিউব তাৰ পিছত স্কয়াৰ কোনটো অপচনত দিয়া আছে তো চাওক ইয়াতে প্ৰথম যদি এই নম্বৰটো আমি চাও এই 64 এইটো হল আপোনাৰ 4 ৰ কিউব তো তাৰ পিছত চাওক ইয়াতে 4 ৰ স্কয়াৰ তেনে হলে কিমান হ'ব লাগিব 16 হ'ব লাগিব তো চাওক ইয়াতে 8 দি আছে তো এটো আপোনাৰ নহব তো তাৰ পিছত চাওক ইয়াতে বি নম্বৰটো চাওক 125 তো এটো হল আপোনাৰ 5 ৰ কিউব তো তাৰ পিছত আপোনাৰ 5 ৰ স্কয়াৰ কিমান 25 তো এটা আছে 5 তো এটো নহব তাৰ পিছত চাওক ইয়াতে এটো নহব তাৰ পিছত চাওক এটো যদি চাও আমি 729 তো এটো হল আপোনাৰ 9 ৰ কিউব তো 9 ৰ কিউব হৈ আছে আপোনাৰ 729 তো তাৰ পিছত আকৌ 9 ৰ স্কয়াৰ কিমান হৈ আছে আপোনাৰ
81 তো চাওক ইয়াতে 729 আৰু ইয়াতে 81 দিয়া আছে তো আপোনাৰ অপচন ডি টু আপোনাৰ ৰাইট হৈ যাব তো তাৰ পিছত নেক্সটটো চাওক নেক্সটটো চোৱা ইয়াতে দিয়া আছে নিউজ ৰেচিঅ 14:5:23:19 হলে পেপাৰ ৰেচিঅ কি হ'ব হেইটো উলিয়াব লাগে তো চাওক এনেকুৱা কোৱেশ্চন সমাধান কৰাৰ কাৰণে তো প্ৰথমে আপোনাৰ আলফাবেটৰ কোডিং বিলাক জনা থাকিলেহে এনেকুৱা কোৱেশ্চন আপোনাৰ দেখাৰ লগে লগে আপুনি এনসাৰটো উলিয়াই দিব পাৰিব তো চাওক ইয়াতে কেনেকৈ তাৰমানে হৈ আছে তো চাওক ইয়াতে চাওক এটো যেটো এন আছে তো এনৰ কোডিং কিমান হৈ আছে আলফাবেটৰ 14 নম্বৰত n টু আহি আছে তো চাওক ইয়াতে হেই 14 টু ইয়াতে দিয়া আছে তো তাৰ পিছত চাওক ইয়াতে চাওক কিমান নম্বৰত আহি আছে আলফাবেটৰ 5 নম্বৰত আহি আছে তো চাওক ইয়াতে হেই 5 টু ইয়াতে দিয়া আছে তো তাৰ পিছত চাওক w দিয়া আছে তো w আলফাবেটৰ কোনটো নম্বৰত আহি আছে 23 নম্বৰত আহি আছে তো চাওক ইয়াতে হেই 23 টু ইয়াতে দিয়া আছে তো তাৰ পিছত চাওক ইয়াতে s আছে তো s ৰ কোডিং কিমান হৈ আছে আপোনাৰ 19 হৈ আছে তো চাওক ইয়াতে হেই 19 টু ইয়াতে দিয়া আছে তো তাৰ পিছত চাওক ইয়াতে p কিমান নম্বৰত আহি আছে আলফাবেটৰ আপোনাৰ 16 নম্বৰত আহি আছে তো তাৰ পিছত চাওক a কিমান নম্বৰত আহি আছে আলফাবেটৰ 1 নম্বৰত আহি আছে আৰু p কিমান নম্বৰত আহি আছে আপোনাৰ 16 নম্বৰত আহি আছে আৰু আপোনাৰ e2 কিমান নম্বৰত আহি আছে আপোনাৰ 5 নম্বৰত আহি আছে আৰু r2 কিমান নম্বৰত আহি আছে 18 নম্বৰত আহি আছে তো চাওক ইয়াতে 16 1 16 5 18 কোনটো অপচনত দিয়া আছে তো চাওক ইয়াতে অপচন সি দিয়া আছে আপোনাৰ সি আপোনাৰ ৰাইট হৈ যাব তো তাৰ পিছত নেক্সটটো চাওক নেক্সটটো চোৱা ইয়াতে দিয়া আছে 14 ৰেচিঅ ইয়াতে হৈ আছে আপোনাৰ 70 আৰু ইয়াতে কোৱেশ্চন মাৰ্ক দিয়া আছে এই কোৱেশ্চন মাৰ্কৰ ঠাইতে কি হ'ব হেইটো উলিয়াব লাগে তো চাওক ইয়াতে এই 14ক আমি কি কৰিলে আমি এই 70 টো আমি পাম তো চাওক ইয়াতে 14ক যদি আমি 14 ইনটু যদি আমি 5 কৰো আমি কিন্তু এই 70 টো আমি পাই আছো তো হেদৰ চোৱা ইয়াতে দিয়া আছে প্ৰথমে চাওক ইয়াতে 15 দিয়া আছে তো 15 ইনটু আমি ইয়াতে কিমান কৰিছিলো 5 কৰিছিলো তো এটো আমি কি কৰিম 15 ইনটু যদি আমি 5 কৰো আমি কিমান পাই আছো আমি 75 পাই আছো আৰু এটা কিমান দিয়া আছে আপোনাৰ চাওক ইয়াতে 19 দিয়া আছে তো এটো আপোনাৰ নহব তো তাৰ পিছত চাওক ইয়াতে দিয়া আছে 75 তো 75 ইনটু 5 কৰিলে কিমান হৈ আছে আপোনাৰ 375 তো চাওক ইয়াতে 375 টু ইয়াতে দিয়া আছে তো অপচন আপোনাৰ বি টু আপোনাৰ ৰাইট হৈ যাব তো তাৰ পিছত নেক্সটটো চাওক নেক্সটটো চোৱা ইয়াতে গ্ৰেডক ইয়াতে লিখা হৈ আছে আপোনাৰ 25 আৰু ইয়াতে নাম্বাৰ দিয়া আছে তো ইয়াতে কি হ'ব হেইটো উলিয়াব লাগে তো চাওক ইয়াতে যদি প্ৰথম ইয়াতে গ্ৰেডক যদি আমি কোডিং কৰিবলৈ যাও আপোনাৰ কোডিংটো চাওক ইয়াতে কোডিং কিমান হৈ আছে জিৰ কোডিং কিমান হৈ আছে 7 হৈ আছে আৰৰ কোডিং 18 হৈ আছে আপোনাৰ ইৰ কোডিং 5 হৈ আছে এৰ কোডিং 1 হৈ আছে টিৰ কোডিং 20 হৈ আছে তো এই গুটেখিনি যদি আমি প্লাস কৰো কিন্তু আমি এই 25 টো আমি নাপাম তাৰ মানে এটা যদি আমি কোডিং কৰো কিন্তু এই কোডিংটো ইয়াতে আমি প্লাস কৰি পিনো আমি কিন্তু এই 25 টো আমি নাপাম তো চাওক ইয়াতে কেনেকৈ তাৰমানে হৈ আছে তো চাওক ইয়াতে কি কৰিছে তাৰমানে এই চাওক ইয়াতে আলফাবেট কেইটা দিয়া আছে ইয়াতে পাঁচটা আলফাবেট দিয়া আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা তো ইয়াতে কেইটা আলফাবেট দিয়া আছে পাঁচটা তো চাওক আৰু ইয়াতে কিমান আছে আপোনাৰ 25 দিয়া আছে তো এই 5ক আমি কি কৰিলে আমি 25 টো পাম 5ক যদি আমি স্কয়াৰ কৰি দিও আমি কিন্তু এই 25 টো আমি পাই আছো তো হেদৰ চোৱা ইয়াতে কেইটা আলফাবেট দিয়া আছে 6টা আলফাবেট দিয়া আছে তো ইয়াতে কি কেইটাই পাইছিলো আমি ইয়াতে 5টা পাইছিলো তো ইয়াতে আমি কি কৰিছিলো 5ক আমি স্কয়াৰ কৰি দিলো তো ইয়াতে আমি কেইটা আলফাবেট পালো 6টা আলফাবেট পালো তো আমি 6ক যদি আমি স্কয়াৰ কৰি দিও আমি কিমান পাই আছো আমি 36 পাই আছো তো চাওক ইয়াতে 36 অপচন এ দিয়া আছে আৰু অপচন এ আপোনাৰ ৰাইট হৈ যাব তো আজিলৈ ইমানেই